সরকারের অনুষ্ঠানটোৱে আজাদিকা অমৃত মহোৎসৱৰ সংগতি ৰাখি ইয়াত অনুষ্ঠিত কৰাৰ কাৰণে সমষ্টিটোৰ বিধায়ক হিচাপে এই অনুষ্ঠান প্ৰতিষ্ঠানটোলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ স্বাধীনতা সংগ্ৰামত যিসকল লোকে কষ্ট কৰিছিল প্ৰাণ আহুতি দিছিল তেওঁলোকৰ সম্পৰ্কত জনাবৰ কাৰণে প্ৰয়াস কৰি যিয়ে ইয়াতে মই সময়ে দেখিছোঁ ফটো বা তেওঁলোকৰ ত্যাগৰ কথা বতৰাবিলাক তেওঁলোকে আমাৰ উঠি অহা প্ৰজন্ম ল'ৰা ছোৱালীক জনোৱাৰ যিটো প্ৰয়াস কৰিছে এই সঁচাকৈ আদৰণীয় আমি আজি স্বাধীন অসমত বসবাস কৰিবলৈ কাৰ কাৰণে পাইছোঁ ব্ৰিটিছৰ অহিংস আন্দোলনৰ জৰিয়তে জাতিৰ পিতা মহাত্মা গান্ধীৰ নেতৃত্বত দেশ এৰি যাবলৈ বাধ্য হোমে কৰাবিলাক যে সেই মহান ব্যক্তিসকলৰ ত্যাগ তেওঁলোকৰ কথা বতৰাবিলাক আমি সদায় স্মৰণ কৰিব লাগিব আৰু আমাৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে এই দেশপ্ৰেম দেশৰ কাৰণে চৰম ত্যাগ কৰা ব্যক্তিসকল কষ্ট কৰা ব্যক্তিসকলৰ কথা তেওঁলোকে অৱগত হ'বই লাগিব কাৰণ ব্যক্তিগত আমাৰ জীৱন আছে প্ৰত্যেকৰে কিন্তু আমি জাতিৰ কাৰণে দেশৰ কাৰণে সকলোৰে কাম কৰিবলৈ প্ৰেৰণা আমি ক'ত পাওঁ ব্ৰিটিছৰ বিপক্ষে যি আন্দোলন গঢ়ি তুলিলে ব্ৰিটিছক ভাৰত এৰি যাবলৈ বাধ্য কৰালে কেনেকৈ কোনে এই কথাবিলাকতো আমি জানিব লাগিব আমি হয় স্বাধীন দেশৰ নাগৰিক কিন্তু আমি এতিয়া সম্পূৰ্ণ নিৰাপদ নহয় বিভিন্ন পৰিকল্পিত ষড়যন্ত্ৰৰে দেশখনক দুৰ্বল কৰিবলৈ কাৰণে আমাৰ জনসাধাৰণক ভাৰাশাস্তি কৰিবলৈ কাৰণে কেনেকৈ এটা চক্ৰই সদায় কাম কৰি আছে আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠন কেনেকৈ ইয়াত গঢ় লৈ উঠিছে ইয়াৰ বিপৰীতে আমি ঐক্যবদ্ধ হৈ থাকিব লাগিব আমাৰ মাজত ঐক্য সংহতি সুদৃঢ় কৰিব লাগিব বালিগুৰি অঞ্চলত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ চতিয়া সমষ্টিত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ ৰুইত আৰু বৰাকৰ পৰা বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ ভাষা ধৰ্মৰ মানুহৰ মাজত আমি আস্থা বিশ্বাস বৃদ্ধি কৰিব লাগিব আৰু এই আস্থা বিশ্বাস বৃদ্ধি কৰিবলৈ সেই মহান ব্যক্তিসকলৰ চিন্তা ত্যাগ কেনেকৈ কৰিছিল কষ্ট কেনেকৈ কৰিছিল এই কথাবিলাক আমি জানি আমি তেওঁলোকৰ আদৰ্শৰে দেশৰ কাৰণে জাতিৰ কাৰণে কাম কৰিব লাগিব তথ্য আৰু যি সম্প্ৰচাৰ এই সংগঠনটোৱে যেনেধৰণে কাম কাজ কৰি আছে জনসাধাৰণক সজাগ কৰিবৰ কাৰণে জাগ্ৰত কৰিবৰ কাৰণে আমাৰ কৃষ্টি সংস্কৃতি আছে চহকী যে আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ নিজস্ব কৃষ্টি সংস্কৃতি আছে সকলো মিলি আমি বৃহত্তৰ অসমীয়া জাতিৰ অন্তৰ্গত সকলো মিলি আমি ভাৰতীয় গতিকে এই মানুহখিনিৰ মাজত আমি কৃষ্টি সংস্কৃতি যি আছে ইয়াক আমি চৰ্চা কৰিব লাগিব আৰু ইয়াক আমি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠিত কৰিবৰ কাৰণে বহুখিনি কৰিব লগা আছে এই কামখিনি এই অনুষ্ঠানটোৱে কৰি আছে ইয়াত যি বড়ো জনগোষ্ঠীৰ যি বাগ্ৰুপ বা নৃত্য মই অৱশ্যে চাবলৈ নাপাম ৰকিকান্ত বৰাই কৈছে 40 গৰাকী যুৱতী এই বাগ্ৰুপা নৃত্যত আজি অংশগ্ৰহণ কৰিব আমাৰ গোৰ্খা জনগোষ্ঠী আছে দেউচী ভৈলী সংগীতী নৃত্য আমাৰ আছে বিহু মিচিং জনগোষ্ঠীৰো বিহু নৃত্য আছে ঝুমুৰ আছে জামগুৰি পোৱা হৈছে আমাৰ চাহ জনগোষ্ঠীৰ ঝুমুৰ আছে ইয়াত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ প্ৰত্যেকৰে চহকী সংস্কৃতি আছে আৰু এইখিনি মিলিয়ে আমি বৃহত্তৰ অসমীয়া জাতি চহকী এটা জাতি যিটো জাতিয়ে আমি গুৰুজনাৰ সৃষ্টি আজি লৈ বিশ্বৰ দৰবাৰ প্ৰতিষ্ঠিত কৰিবলৈ বিচাৰিছোঁ যিটো জাতিয়ে আমি লাচিত বৰফুকন ভূপেন হাজৰিকা সেইসকলক লৈ বিভিন্নজনক লৈ আমি চহকী এটা জাতি বহু মৰমী ব্যক্তি আমাৰ মাজত আছিলে তেওঁলোকক আমি অধ্যয়ন কৰাৰ প্ৰয়োজন আছে গতিকে সেইকাৰণে
বারাসিয়া ভাওনার গরু গড়ে গৌরবান্বিত জামুগুড়ি আমার অঞ্চল চটিয়া সমষ্টি ছয় সাত মার আঠ মার্চ হব পাঁচ বছর মূরে মূরে হওয়া বারাসিয়া ভাওনা জামুগুড়ি পকামূরা পথার সরকারে এই বারাসিয়া ভাওনার যে দুশো সাতাইশ বছরের বারাসিয়া ভাওনার কারণে স্বীকৃতি দিছে যা ওঠেরো সনত হওয়া বারাসিয়া ভাওনা ল আমাক আঠাইশ কোটি টাকার একটা প্রকল্প দিয়েছে সেইটে বারো উন্নয়ন হবে সম্পূর্ণ হবে। এইবার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় সদায় যাতে বারাসিয়া ভাওনা হয়ে থাকি পারে পতালার মাটি পকামূরা পথারত যাতে ঘর দুয়ার আর নহয় তার প্রতি লক্ষ্য রাখি দশ কোটি টাকার সেই পঞ্চাশ বিঘা মাটি আমাক ক্রয় করে বারাসিয়া ভাওনা মহোৎসব কমিটিক দিছে। যে আমার কৃষ্টি সংস্কৃতি ঐতিহ্য পরম্পরা আমি রক্ষা করে চলিব লাগিব সকলে মিলিজুলি চলিব লাগিব। এবার সুখর খবর যে গোর্খা জনগোষ্ঠীয় বারাসিয়া ভাওনার খলা লৈছে একুশন ভাওনা হব গোর্খা জনগোষ্ঠীয় বারাসিয়া ভাওনাত এখন ভাওনা করব মিচিং জনগোষ্ঠীয় বারাসিয়া ভাওনাত এখন ভাওনা করব চাহ জনগোষ্ঠী আদিবাসী লোকে বারাসিয়া ভাওনা এখন কলাত ভাওনা করব আর নমসূত্র যেখানে মানুষ আছে এখন ভাওনা করি একুশন ভাওনা করি এই এটা আমার সমন্বয় সম্প্রীতির একটা সুন্দর বার্তা গোটেই খণ্ডে যাব যে সকলে মিলি গুরুজনার সৃষ্টির বান ভাওনাত অংশগ্রহণ করেছে ব্রজাবলী ভাষা এই ভাওনাত ভাওনা গতি মই আমার ডেপুটি এই বালিজুৰি অঞ্চলত অরুণাচল সীমান্তত যেটো কেন্দ্রীয় সরকার তথ্য সম্প্রচার নিয়ন্ত্রণ এই অনুষ্ঠানটোৰ জৰিয়তে বিভাগৰ জৰিয়তে গুৱাহাটীত আমাৰ ডেপুটি ডাইৰেক্টৰ আহিছে তেওঁলোকে যিটো আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি এই অনুষ্ঠানটো পাতিছে মই তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই পিছপৰা অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ বসবাস কৰা এই অঞ্চলত আমাৰ উঠি অহা ছাত্র ছাত্রী প্রজন্মক দেশৰ স্বাধীনতা সংগ্রামত যিসকল ব্যক্তিৰ ত্যাগ আছে যি কষ্ট আছে তেওঁলোকৰ জীৱন সম্পৰ্কত সম্যক ধাৰণা দিবৰ কাৰণে যি এক তেওঁলোকে পৰিৱেশ ইয়াত সৃষ্টি কৰিছে আৰু সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিছে মই ভাবোঁ যে এই অঞ্চলটোত আমাৰ ল'ৰা ছোৱালী দেশৰ প্ৰতি জাতিৰ প্ৰতি তেওঁলোকে কাম কৰাৰ এটা প্ৰেৰণা দিব সাহস দিব আৰু লগতে বিশ্বায়নৰ যুগত তেওঁলোকে মানৱ সম্পদ হিচাপে সৃষ্টি কৰিবৰ কাৰণে যিখিনি প্ৰয়োজন কৃষ্টি সংস্কৃতিৰ প্ৰয়োজন তাৰো এক চৰ্চা ইয়াত সাংস্কৃতিক অনুষ্ঠান পাতিছে। গতিকে আমাৰ সজাগতা যিমানখিনি আনিব লাগে অভিভাৱক সমাজক আৰু ল'ৰা ছোৱালীক যুগৰ লগত খাপ খোৱাকৈ প্ৰতিষ্ঠিত কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ এই কাৰ্যসূচীয়ে যথেষ্ট সহায় কৰিব বুলি মই অনুভৱ কৰিছোঁ আৰু মই এই অনুষ্ঠানটোত আজি অংশগ্ৰহণ কৰিবলৈ পাই নিজকে ধন্য মানিছোঁ আৰু উদ্যোক্তাসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলকো মই ধন্যবাদ জনাইছোঁ। ধন্যবাদ।